আৰম্ভ হল কনিষ্টবল নিযুক্তি প্ৰক্ৰিয়া। 9017টা পদত নিযুক্তিৰ বাবে লিখিত পৰীক্ষা। সকলো পৰীক্ষা কেন্দ্ৰতে দেখা গল পৰীক্ষাৰ্থীৰ দীঘলীয়া শাৰী। কটকটীয়া নিৰাপত্তা বেষ্টনী পৰীক্ষা কেন্দ্ৰসমূহৰ চৌদিশে। দেওবাৰৰ ডিব্ৰুগড় চহৰৰ দৃশ্য এয়া। পৰীক্ষাৰ্থীসকলক এনেদৰেই চলোৱা হৈছে তালাচী। জোতা পৰ্যন্ত চলোৱা হৈছে তালাচী। পৰীক্ষা কেন্দ্ৰৰ চৌপাশে আছে জামাৰ। পৰিচয়ৰ বাবে দেখুৱাব লাগিব আধাৰ অথবা ভোটাৰ কাৰ্ড। পৰীক্ষা কেন্দ্ৰৰ ভিতৰলৈ নিবলৈ দিয়া হোৱা নাই মোবাইলকে ধৰি অন্যান্য সামগ্ৰী। নিযুক্তি প্ৰক্ৰিয়াৰ সন্দৰ্ভত মন্তব্য কৰি কি ক'লে শুনক একাংশ পৰীক্ষাৰ্থীয়ে। চৰকাৰক এইটো অনুৰোধ জনাম যে মানে আমাৰ যিটো নিযুক্তি প্ৰক্ৰিয়া আছে এইটো স্বচ্ছভাৱে হ'ব লাগে। বহুত ভালকৈ চেকিং কৰি আছে, আমাৰ মনত বিশ্বাস হয় যে নিকা আৰু স্বচ্ছভাৱে পৰীক্ষাটো হ'ব, আমি সেয়ে আশা কৰোঁ। চৰকাৰক মই ধন্যবাদ জনাইছোঁ, চৰকাৰে ভাল ভালদৰে মানে মানে আমাৰ যিদৰে ইণ্টাৰভিউ পাতিছে, তাৰপিছত আকৌ আমাৰ এক্সাম আহিছে, এক্সামত আমি ভালেই মানে ভালদৰে গৈ আছোঁ আৰু ইয়াত কোনো অসুবিধা নাই মানে। ডক্টৰ হিমন্ত বিশ্ব শৰ্মাকো আমি ধন্যবাদ জনাব লাগিব যে তেখেতে আজি এইটো মানে খুব ভাল পদক্ষেপ লৈছে, স্বচ্ছ আৰু নিকাভাৱে কৰিছে যাতে আমাৰ ভৱিষ্যতটো সুকলমে যায়, তো সেইকাৰণে তেওঁ চিন্তা কৰিছে। কনিষ্টবল নিযুক্তিৰ পৰীক্ষা পৰিচালনাৰ দায়িত্ব দিয়া হৈছে সেৱা আৰু অসম আৰক্ষীক। কুকুৰাজাৰতো দেখা গ'ল একেই পৰিৱেশ। পৰীক্ষাৰ্থীৰ দীঘলীয়া শাৰী। তেজপুৰ শিলচৰকে ধৰি আন আন জিলাসমূহৰ পৰীক্ষা কেন্দ্ৰসমূহতো পৰীক্ষাৰ্থীৰ দীঘলীয়া শাৰী। এতিয়া প্ৰশ্ন হৈছে পৰীক্ষাৰ্থীসকলে দাবী কৰা ধৰণে নিযুক্তি প্ৰক্ৰিয়া সম্পূৰ্ণ স্বচ্ছ আৰু নিকা কৰিবলৈ সমৰ্থ হ'বনে নহয় ৰাজ্য চৰকাৰ। ব্যুৰো ৰিপৰ্ট, দ্য নিউজ প্লাছ।